এক সুন্দৰ পদক্ষেপ আচলতে, যিহেতু আমাৰ সীতাজখলা অঞ্চলৰ এলেকাত বহুতো ছাত্ৰ ছাত্ৰী দৰিদ্ৰ পৰিয়ালৰ হয়, তেওঁলোক গ্ৰাম্যাঞ্চলৰ হয়, তেওঁলোক দৰিদ্ৰ পৰিয়ালৰ হয়, যাৰ বাবে বিভিন্ন কাৰণত তেওঁলোকে নৱম শ্ৰেণীত উত্তীৰ্ণ হ'বলৈ সক্ষম নহয়, যাৰ বাবে তেওঁলোক ড্ৰপ আউটছ বা স্কুল এৰিবলগীয়া হয়। গতিকে সেইখিনি ছাত্ৰ ছাত্ৰীক যাতে তেওঁলোকে শিক্ষাৰ পৰা বঞ্চিত নহয়, যাতে তেওঁলোকৰ শিক্ষাখিনিক আমি আকৌ কণ্টিনিউ কৰিব পাৰোঁ, তাৰ বাবে সীতাজখলা সমবায় উদ্যোগত আমি এটা খুব সুন্দৰ পদক্ষেপ লৈছোঁ, আৰু যাৰ বাবে আমি সীতাজখলাৰ চেয়াৰমেন ৰঞ্জিত শৰ্মা দেৱ ছাৰক, তেখেতলৈ এটা ডাঙৰ ক্ৰেডিট যায়। আৰু আজি ইতিমধ্যে আমাৰ সন্মানীয় শ্ৰদ্ধাৰ জিলা আয়ুক্ত দেৱাশীষ শৰ্মা ছাৰ আহি শুভ উদ্বোধন কৰিছে, আৰম্ভণি কৰিছে, তেওঁলোকে আমাক সহায় সহযোগিতা কৰিছে, তাৰ বাবে আমি ধন্য। আৰু এইখিনিয়ে ক'ম, আমাৰ বৰ্তমান ছাত্ৰ ছাত্ৰী বহু কেইজন ছাত্ৰ ছাত্ৰী আমাৰ ইয়াত পাঠদান কৰি আছোঁ আমি তেওঁলোকক, তেওঁলোক প্ৰায় আমি 40-50 জনমান ছাত্ৰ ছাত্ৰী আছে যিসকল প্ৰায় ড্ৰপ আউট, তেওঁলোকে স্কুল এৰিছিলে, কিন্তু আমি সেই পদক্ষেপটো আমাৰ চেয়াৰমেন ছাৰ সীতাজখলাৰ সমবায় সমিতিৰ চেয়াৰমেন ছাৰ তেখেতৰ উদ্যোগত একচুৱেলি তেখেতৰ আৰম্ভণি, তেখেতে প্ৰথম ইনিচিয়েটিভ লৈছিলে যিহেতু, তো তেখেতৰ আৰম্ভণি আমিও নিজে অংশীদাৰ হ'বলৈ পাই এই ইনিচিয়েটিভটোত, এই ইনিচিয়েটিভটোৰ আমি অংশীদাৰ হ'বলৈ পাই, মই নিজে পাৰ্ট হ'বলৈ পাই মই নিজে ধন্যবাদ গৌৰৱবোধ কৰিছোঁ। অকল জিলা প্ৰশাসনৰে নহয়, মই গোটেই সমাজখনৰ হৈ সীতাজখলাৰ তৰফৰ পৰা এই যি পদক্ষেপ লোৱা হৈছে মই তেওঁলোকক আন্তৰিক ধন্যবাদ জনাম। আজি আমি সচৰাচৰ দেখা পাওঁ যে আমাৰ মৰিগাঁও জিলাতে নহয় সমগ্ৰ ভাৰতবৰ্ষত এটা পৰ্যায়ৰ পিছত স্কুলত ড্ৰপ আউটৰ সংখ্যা অত্যন্ত বেছি, কিছুমান অঞ্চলত মহিলাসকলক সোনকালে বিয়া দি দিয়ে, সেইকাৰণে তেওঁলোকে স্কুলত ইচ্ছা থকা স্বত্বেও পঢ়িব নোৱাৰে, কিছুমান অঞ্চলত বা কিছুমান ক্ষেত্ৰত আৰ্থিকভাৱে দুৰ্বল হোৱাৰ বাবে বা কেতিয়াবা পাঠ্যক্ৰম ভালকৈ গ্ৰহণ কৰিব নোৱাৰি দুবাৰ বা তিনিবাৰ দুবাৰ ফেইল কৰাৰ বাবে নানান কাৰণত স্কুল ড্ৰপ আউট হয়। এই স্কুলৰ ড্ৰপ আউটখিনিক যিসকলে অলপ দিনলৈকে পঢ়ি অলপ সময়লৈকে পঢ়ি বাকীখিনি তেওঁলোকৰ পাঠ্যক্ৰম বা স্কুললৈ তেওঁলোকে লাহে লাহে নহা হয়, তেওঁলোকক পুনৰবাৰ স্কুলমুখী বিদ্যালয়মুখী কৰিবলৈ যি প্ৰচেষ্টা হাতত লোৱা হৈছে সেইটো অত্যন্ত সমাজখনৰ বাবে প্ৰয়োজন আছিলে, আৰু এই প্ৰয়োজনীয় যি পদক্ষেপ লৈছে তাৰ বাবে মই সমাজখনৰ হৈ উদ্যোক্তাসকলক মোৰ আন্তৰিক ধন্যবাদ জনাইছোঁ। এনেধৰণৰ অনুষ্ঠান আমাৰ অসমতে নহয় সমগ্ৰ ভাৰতবৰ্ষত চাৰিওপিনে হ'ব লাগে বুলি মই ভাবোঁ, আৰু যদি এনেধৰণৰ অনুষ্ঠানবোৰ আমি গঢ়িব পাৰোঁ তেতিয়াহ'লে সমগ্ৰ ভাৰতবৰ্ষত আজি আমি শিক্ষাৰ যি পোহৰ আমি গাঁৱে ভূঁৱে লৈ যাব বিচাৰিছোঁ সেইটো আৰু বেছি সফল হ'ব, আৰু প্ৰতিটো কথা অকল চৰকাৰলৈ আঙুলি টোৱাই দিলেই নহয় চৰকাৰ ভুল বুলি ক'লেই নহয়, মই ভাবোঁ সমাজখনো একেলগে মিলি যদি চৰকাৰৰ লগত একেলগে কাম কৰে ফলপ্ৰসূ হ'ব, আৰু প্ৰকৃততে আমাৰ যি মূল লক্ষ্য আৰু এই ছাত্ৰ ছাত্ৰীসকলৰ যি সপোন সেইবোৰ প্ৰকৃততে বাস্তৱত পৰিণত হ'ব।